Hey, what's up guys? My name is David Bigasike and you are watching DBS Talks. So basically my and Ahomia Zubok hoy. So Murghar Zurhat Tikiha Gaut. So as a Gorota so kinu koim lop more before you have now. So my YouTube channel will do Namdo DBS Talks Zurhat Podiase. So upon a YouTube channel a bit of science, I send the host DBS Talks Zurhat. যদি এতিয়ালৈকে আপোনালোকে ছাবস্ক্রাইব কৰা নাই তেন্তে ছাবস্ক্রাইব কৰক কাৰণ মোক সাপোর্ট লাগে আপোনালোকে সাপোর্ট নহলে মোৰ গ্ৰোথ নহয় সো সাপোর্ট কৰক সাপোর্ট কৰি থাকক ভাল ভাল ভিডিঅ' দি থাকিম সো মই ভাবিছোঁ কি মোৰ লাইফষ্টাইল এটা চিম্পল লাইফষ্টাইল মই আপোনালোকক দেখাবলৈ আগ্ৰহ হৈ আছোঁ যে কি এজন চিম্পলি ভিলেজৰ মানুহ কেনেকৈ চিম্পল লাইফ এটা জীয়াই থাকিব পাৰে সো যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পায় লাইক শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ডিবিএছ টক যোৰহাট চ' চিম্পল কেনেকৈ গাঁৱত জীয়াই থাকে সেইখিনিকে মই আপোনালোকৰ আগত দেখুৱাম বুলি ভাবিছোঁ চ' ইয়াৰ নেক্সটৰ পৰা মই তেনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকৰ কাৰণে বনাম বুলি মই ভাবিছোঁ আশা কৰোঁ আপোনালোকে ভাল পাব মোৰ ভিডিঅ'টো চাই চ' চাই হওক ডিবিএছ টকছ বোলে মোৰ লাইফ ষ্টাইলটো হৈছে বহুত চিম্পল ৰাতিপুৱা শুই উঠোঁ গা ধুওঁ গোসাঁই ঘৰত ধূপ লগাওঁ ব্ৰেকফাষ্ট কৰোঁ এণ্ড অফিচৰ কাৰণে ওলাই যাওঁ অফিচ মোৰ ঘৰৰ পৰা বেছি দূৰ নহয় 4-5 কিলোমিটাৰৰ ভিতৰতে পৰে চ' অফিচলৈ ওলাই যাওঁ দুপৰীয়া আহি ঘৰত লাঞ্চ কৰোঁ আকৌ লাঞ্চ কৰি আকৌ ইভিনিঙত আকৌ অফিচলৈ যাওঁ আকৌ অফিচত কাম কৰি আকৌ 7-8 বজাত আহি ঘৰ পাওঁহি ঘৰ পাই মুখ হাত ধুওঁ গা পা ধুওঁ চাহ তাহ খাই মেলি আৰু 9-10টাত ভাত খাই আকৌ শুব হয় চিম্পল লাইফ চ' অকল ছানডে'টোৱে বন্ধ পাওঁ চ' আজি ছানডে' চ' সেইকাৰণে মই ভাবিলোঁ এনেকুৱা এনেকুৱা ভিডিঅ' আপোনালোকৰ কাৰণে মই বনাম বুলি ভাবিছোঁ আশা কৰিছোঁ যেন আপোনালোকে মোক ছাপৰ্ট কৰে মোৰ ভিডিঅ'ক ৰেছপন্স কৰে যেন মোক আগলৈ আগবাঢ়ি যাবলৈ আপোনালোকে ছাপৰ্ট কৰে চ' তেতিয়াহে মোৰ গ্ৰ'থ হ'ব পাৰে মোৰ চেনেলটো গ্ৰ'থ হ'ব চ' মোৰ ভিলেজত বা মোৰ গাঁৱত কেনেকুৱা কেনেকুৱা লাইফষ্টাইল মানুহৰ গোটেইখিনি আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিম যিমান পাৰোঁ দেখুৱাম আৰু আশা কৰোঁ আপোনালোকে ভাল পাব চ' কিনো ক'ম মোৰ ঘৰৰ গোটেই পৰিৱেশটো আপোনালোকক দেখুৱাম কেতিয়াবা চ' মাজে মাজে দেখুৱাইছোঁ এই ধৰক বিহুত দেখুৱাইছোঁ মাঘৰ বিহুতে দেখুৱাইছোঁ 2-3বাৰ আপোনালোকক মই কেনেদৰে থাকোঁ বা সেইখিনি বিষয়ে আপোনালোকক জনাম আৰু মোৰ ভিডিঅ'ত কি কি পায় সকলো দেখুৱাম আপোনালোকক মোৰ ঘৰ ঢেকীয়া গাঁৱত নামটো নিশ্চয় শুনা পাইছে ঢেকীয়াখোৱা বৰনামঘৰ গোটেই পৃথিৱী বিখ্যাত বিশ্ববিখ্যাত ৱৰ্ল্ড ৰেকৰ্ডো কৰিছে গিনিজ ৰেকৰ্ড লিমকা ৰেকৰ্ড সকলোৱে কৰিছে সেইটো আপোনালোকে বহুতে আহিছে আৰু বহুতে হয়তো শুনাও নাই এতিয়ালৈকে চ' মই কৈ দিছোঁ মোৰ ঘৰ ঢেকীয়াখোৱা গাঁও ঢেকীয়াখোৱা বৰনামঘৰৰ নিচেই কাষতেই মোৰ ঘৰ হয় চ' সৰুৰে পৰা ইয়াতে থকা এটা গাঁৱৰ পৰিৱেশ ভাল লগা এটা গাঁৱৰ পৰিৱেশ চ' কিনো ক'ম গাঁৱৰ পৰিৱেশটো আপোনালোকক এতিয়া দেখুৱাবলগীয়া এটা একো পৰিৱেশেই নাই কাৰণ এতিয়া কৰোণাৰ লকডাউন 3 চলি আছে চ' চাৰিওকাষে বন্ধেই হৈ আছে কিছুমান জেগাত খোল খাইছে আমাৰ যেনেকৈ অফিচ খোল খাইছে 2 এখন দোকান খোল খাইছে চ' সেইদৰে যিটো মানে নামঘৰৰ কোনো পৰিৱেশ নাই গাঁৱলীয়া পৰিৱেশটো সঁচাই ভাল লাগে যিসকলে গাঁৱত থাকে সেইসকলে গম পায় যে গাঁৱৰ পৰিৱেশটোৰ মজাই বেলেগ আৰু যিসকল ব্যক্তি টাউনত থাকে তেওঁলোকে হয়তো গাঁওখনক বহুত মিছ কৰে কাৰণ সকলো এজন প্ৰত্যেকজন ব্যক্তি হয়তো এখন এখন গাঁৱৰ পৰা ওলাই আহি সেই টাউনত থাকিবলৈ কোনো হয়তো পঢ়াৰ ক্ষেত্ৰত কোনো লোকে চাকৰিৰ ক্ষেত্ৰত কোনো লোকে ব্যৱসায়ৰ ক্ষেত্ৰত গৈ টাউনত থকাগৈ বাট নিজৰ গাঁওখনক মিছ কৰে ময়ো আছিলোঁ 5 বছৰ হোষ্টেলত পঢ়িছিলোঁ হোষ্টেলত পঢ়া সময়ত গাঁওখনক বহুত মিছ কৰিছিলোঁ তেতিয়া সৰু আছিলোঁ 6ৰ পৰা তেনেকৈ মই হোষ্টেলত থাকি পঢ়িলোঁ তিতাবৰত নবোদয়ত চ' তেতিয়া মই গাঁওখনক বহুত মিছ কৰিছিলোঁ এতিয়া মই গাঁওখনতে থাকোঁ আজিৰ পৰা প্ৰায় 11 চনতে মই হোষ্টেলৰ পৰা ওলাই আহিলোঁ তেতিয়াৰ পৰা হয় মই গাঁৱতেই আছোঁ গাঁৱতেই থাকোঁ মোৰ নিজৰ ঘৰত থাকোঁ পঢ়িবলৈ যাবলগীয়া হ'লত বাহিৰত যাবলগীয়া হৈছিলে বাট তথাপিও মই উভতি আকৌ গাঁৱলৈকে আহিলোঁ চ' ঘূৰি পকি আপুনি গাঁৱতেই পাবহি চ' এতিয়াতো তেনেকৈ দেখুৱাবলগীয়া একো পৰিৱেশ নাই আহি আছে ভাদ মাহ গতিকে এইবাৰ ভাদ মাহত কি হয় নাজানো ভাদ মাহত আমাৰ গাঁৱত ডাঙৰ উৎসৱ হয় ঢেকীয়াখোৱা বৰনামঘৰ আছে চ' তাত বহুত ডাঙৰ উৎসৱ হয় এমাহ জুৰি
বহাগ বিহু দেখাবলে বহাগ বিহুটো এবাৰ নহলেই কৰোণাৰ কাৰণে কোভিড নাইণ্টিনৰ কাৰণে চ' বেছিকৈ নামটো লৈ নাথাকোঁ কোভিড নাইণ্টিনৰ চ' নেক্সট যি যি আহিব সকলোখিনি আপোনালোকক মই চব দেখুৱাম মোৰ গাঁৱৰ পৰিৱেশ মোৰ লাইফষ্টাইল মোৰ ফেমিলি লাইফষ্টাইল মোৰ গাঁৱৰ থকা মানুহৰ লাইফষ্টাইল এনেকৈ ব্লগছ প্ৰথম বনাইছোঁ মই ৰাস্তাৰ তাতেই ফুলত বহি আছোঁ কোনোবা মানুহ আহিলে লাজ লাগে চ' পটককৈ অফ কৰি দিওঁ চ' অহা যোৱা কৰি আছে ৰাস্তা হয় চ' চাইকেল ইয়াৰ বাইক লৈ আহি মানুহ অহা যোৱা কৰি আছে বজাৰ কৰিবলৈ গৈ আছে দুজন মানুহ চ' অলপ লাজ থাকে চ' পটককৈ অফ কৰি দিওঁ আৰু মানুহ আহিলে প্ৰথম প্ৰথম এনেকৈ ব্লগছ বনাইছোঁ চ' সেইকাৰণে অলপ নাৰ্ভাছ ফিল হৈ আছে আশা কৰোঁ আগলৈ এনেকৈ ভাল ভাল ভিডিঅ' বনাব পাৰিম চেষ্টা কৰি আছোঁ ভাল ভাল ভিডিঅ' বনাই আপোনালোকক দিবৰ কাৰণে যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব যদি ছাবস্ক্ৰাইব কৰা নাই ভিডিঅ'বোৰ চাই ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব আপোনালোকৰ ফ্ৰেণ্ডছৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব মোৰ চেনেলটো ডি বি এছ ব্লগছ যোৰহাট হেচটেগ ডি বি এছ ব্লগছ যোৰহাট চাৰ্চ কৰিব ইউটিউবত পাই যাব চ' এইটো মোৰ জাষ্ট ষ্টাৰ্টআপ হয় মানে ষ্টাৰ্টিং কৰিছোঁ যে মই কেনেদৰে মোৰ লাইফষ্টাইলটো আপোনালোকৰ আগত দেখুৱাম এজ এ লাইফষ্টাইল ব্লগাৰ কাৰণ মোৰ চেনেলৰ শেহতীয়া ব্লগ আছে চ' মই ভাবিছোঁ কি মোৰ লাইফটোকে লৈ আপোনালোকৰ আগত দেখুৱাম যদি মই মটৰ ব্লগ কৰোঁ মটৰ ব্লগৰ থ্ৰুৱেদি দেখুৱাম যদি মই ট্ৰেভেল কৰোঁ ট্ৰেভেল ব্লগিং দেখুৱাম যদি মই ঘৰত থাকোঁ মই ঘৰৰ পৰিৱেশ দেখুৱাম এনেধৰণৰ সকলোখিনি ভিডিঅ' মোৰ চেনেলত আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম যিমান পাৰোঁ ভালদৰে বনাম যিমান পাৰোঁ ধুনীয়াকৈ বনাই নেচাৰেল ভিউটোৱে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম কিন্তু আৰ্টিফিচিয়েল ৰং তাত নাখানো দুইটা চিনেমেটিক শ্বট হয়তো পাব বাট যিমান পাৰোঁ নেচাৰেলি যিখিনি মই কেপচাৰ কৰিব পাৰোঁ নিজৰ ফালৰ পৰা সেইখিনি আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিম আশা কৰোঁ ভাল লাগিব আপোনালোকক কাৰণ আপোনালোকক ভাল লাগিলেহে মোৰ ভাল লাগিব চ' যিটো বস্তু আপোনালোকে বিচাৰে বা মোৰ ভিডিঅ'টোত চাই ভাল পায় জনাব আৰু যিটো বেয়া পায় সেইটোও জনাব ইন ফিউচাৰ মই সেইটো ঠিক কৰিব পাৰিম চ' আজি এই ষ্টাৰ্টিং ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ লগ পাম আপোনালোকক নেক্সট ভিডিঅ'ত নেক্সট ভিডিঅ'ত মই আপোনালোকক মোৰ যিটো লাইফষ্টাইল মানে মোৰ যিটো চিম্পল লাইফষ্টাইল মই কেনেধৰণে ইউটিউবত আহিলোঁ সেইটো নহয় মই কেনেধৰণে এটা দিন কটাওঁ সেই দিনটো আপোনালোকক মই দেখুৱাম কিদৰে মই ৰাতিপুৱা মই উঠি গা ধোৱাৰ পৰা গালটো নেদেখুৱাওঁ মানে ৰাতিপুৱা উঠি গোঁসাইঘৰ যোৱাৰ পৰা ব্ৰেকফাষ্ট কৰালৈকে ডিউটি গৈ ডিউটিত কাম কৰি আহি লাঞ্চ কৰি মানে ষ্টাৰ্টিং টু এণ্ডিং ৰাতিপুৱা শুই উঠাৰ পৰা ৰাতি শোৱালৈকে মই গোটেই লাইফষ্টাইল দেখুৱাম আৰু তাৰ পাছৰ পৰা ছিৰিয়েলি দেখুৱাই আহিম ডেইলি ৱাইজ নহ'বও পাৰে হয়তো সপ্তাহত দুটা বা এটা ভিডিঅ' আহিব পাৰে ডেইলি ৱাইজ দিবলৈ কাৰণ অফিচ থাকে অফিচৰ কাম কৰিয়ে শেষ নহয়গৈ চ' একাউণ্টছৰ কাম কৰোঁ অলপ তাতো বহুত টাইম লাগি যায় চ' যিমান পাৰোঁ আপোনালোকৰ কাৰণে টাইম উলিয়াম আজি ছানডে' কাৰণে মই ভিডিঅ'টো বনাবলৈ টাইম পাইছোঁ এনেদৰে ছানডে' ছানডে' মই ভিডিঅ' বনাম আপোনালোকক দিম এনেদৰে ছিৰিয়েলি মোক লগ পাই থাকিব মোৰ ভিডিঅ'ৰ থ্ৰুৱেদি মোক চ' যিসকলে ইণ্টাৰেষ্ট তেওঁলোকে ছাবস্ক্ৰাইব কৰিব আৰু লাইকো কৰিব যদি ইণ্টাৰেষ্ট নাই দেন ক'ব যে কিয় ইণ্টাৰেষ্ট নাই পোৱা আৰু যিটো ইণ্টাৰেষ্ট হয় তেনেধৰণে মই ভিডিঅ' বনাবলৈ চেষ্টা কৰিম চ' আজি ভিডিঅ' ইমানতে সামৰণি মাৰিছোঁ লগ পাই আছোঁ আপোনালোকৰ নেক্সট ভিডিঅ'ত জয় হিন্দ